বস্তুটোৱে এ মাক হিচাপে শিকিলোঁ কাৰণ বাচ্ছা লৈ আছিলোঁ এই নিউজটোৱে মানে চুচাইড কৰা নিউজটোৱে গোটেই মানে হেৰি কৰি পেলালে ইমান বেছি দুখ লাগিছিল ঠিক আছে আছলাম নমস্কাৰ স্বাগতম জনাইছোঁ ইনটি ব্লগলৈ আশা ৰাখিছোঁ সেইবাৰ আহিলোঁ এটা শ্বুট আছিলে সেইখিনি কৰি আছোঁ মানে এটা প্ৰডাক্ট দেখাব লগা আছিলেতো এটা মানে হেৰি ভিডিঅ'ত যাব পাৰোঁ ইণ্ট্ৰিভেটিভ আপলোডো কৰিলোঁ কিন্তু মানে এয়া কিটচেনৰ পৰা আহি পেলাই ঘৰৰ পৰা আঁপাহঁতৰ ঘৰৰ পৰা আহি পেলাই দেখিলোঁ যাতে পাৰ্চেল আহিছে পাৰ্চেলটো কি জানে এইয়া ইমান বেছি ধুনীয়া এয়া চাওক মানে এইটো একদম তৰকাৰী থ'ব পৰাকৈ হেৰি হয় আৰু ডাঙৰ হয় চাওক মানে এইটো বহুতে ডাঙৰ ইমান ডাঙৰ ঠিক আছে নহয় কিন্তু ইয়াতে আহিছে পাঁচটা এইটো চবতকৈ সৰু এইটো সেইটো অকণমান ডাঙৰ তাৰপিছত এইটো তাৰপিছত এইটো তাৰপিছত এইটো পাঁচখন তৰকাৰী আপোনালোকে একেলগে থ'ব পাৰিব যিহেতু মোৰ শ্বুট চলি আছে সেইকাৰণে দুটা লাইট পূৰা ধুনীয়াকৈ জ্বলি আছে আৰু কাম তেনেকৈ কৰিবলগা হয় কিন্তু কি কৰি আছে বেটা জানেনে তাক মই মাইনা মাছত খুৱাই থৈছোঁ মাইনা মাছ পঢ়ি আছে বহুত বেছি মানে দিগদাৰ বুলি নকওঁ বাৰু কৰিব লাগিব বাৰু যি হওক এইটো কুৰ্তি কেনেকুৱা লাগিছে এইটো এটা ফিডিং কুৰ্তি হয় ইয়াত বুলি লৈছিলোঁ কিন্তু আজিয়ে পিন্ধি ল'লোঁ কাৰণ ভাল লাগিছে ইমান ভাল লাগিছে পিন্ধি থাকিবলৈ মন গৈছে আৰু আম্মাই কৈছে কাপোৰটো যে ইমান বেছি ধুনীয়া হয় কোৱালিটিটো মজা সেইটো বহুত ধুনীয়া লাগিছে ন ছুপাৰ লাগিছে আৰু কি কাপোৰো বহুত ধুনীয়া তিনিশ কিমান টকা দি লৈছিলোঁ মই নাভাবোঁৱেই যে মিছৰ পৰা ইমান কমাই মোৰ মিছ'ৰ পৰা লোৱা কাপোৰখিনি আৰু বেছি ভাল লাগে মানে কিয় নাজানো বাৰু যি হওক এতিয়া মই এক্সোৱেলি মই অনলাইন শ্বপিং কৰি ভাল পাইছোঁ বাৰু যি হওক এইটো পিন্ধি আছোঁ পিন্ধি ল'লোঁ মানে যিহেতু আজি কটৰ হ'ব চাগৈ ভিডিঅ'টো যায় যায় মানে কটৰতে পাবগৈ মই কটৰদিনাখন মানুহে নতুনকৈ পিন্ধি কেনে মই পিন্ধি ল'লোঁ বাৰু ঠিক আছে এইখিনি ভৰাই লওঁ আৰু পাইটকেলৰ কাপোৰ এযোৰ অনলাইন অৰ্ডাৰ দিছিলোঁ সেইযোৰ কাপোৰৰ ছুটি হ'ল মানে এছত এছত দিছিলোঁ কিন্তু এল দিব মানে এম দিব লাগিছিলে এইযোৰ কিন্তু ইমান বেছি ধুনীয়া তাৰো লিংকটো থাকিব আৰু ল'লে লৈ ল'ব পাৰিব ইয়াৰ সকলোবোৰে লিংকবোৰ দি দিম ঈদ বুলি আম্মাই সেনেকুৱা এটা অৰ্ডাৰ দিছিলে সেইটোকে আপোনাক দেখুৱাই দিলোঁ এইটো অৰ্ডাৰ সেইটো আমাই দিছিলে সেইকাৰণে অৰ্ডাৰটো আপোনালোকক দেখুৱাই দিলোঁ যিহেতু সুবিধা হয় আৰু তো সেয়াই আৰু তেনেকৈ মানে ব্লগটো আৰু মানে তেনেধৰণে কামবোৰ চলি আছে আৰু আজি বহুত কেইবা ঘৰৰ পৰা ষ্টাৰ্ট দিছিলে আম্মাই এইখিনি ৰেডি কৰিলে আৰু সেয়া কাপোৰ আমাৰ পৰা নাই দেখিছে এইখন কাপোৰ নপৰা কাৰণটো হ'ল মানে কৈছে যে নহ'লে লেতেৰা হৈ যাইছে সেইকাৰণে নালাগে নাপাৰোঁ বুলি কৈছে আৰু সেয়াই আৰু কি ক'ম সেয়াই অঁ চাওঁ সেইখিনি এতিয়া শ্বুটটো কৰি ল'লোঁ শ্বুটটো কৰাৰ পিছত এতিয়া বেটা উঠিলোঁ কোনো প্ৰব্লেম নাই কিন্তু মই চাওঁ আৰু কি কৰোঁ দেখা যাওক লগ পাওঁ ভাল আপোনালোকক মই অকণমান ফিডিং ফটোটো দেখাই দিওঁ বুলি ভাবিছোঁ এইটো মাত্ৰ থ্ৰী ফ'ৰ্টিন থ্ৰী ফিফটিন হৈছে চাই লৈ মই ফটো এখন লগাই দিম বাৰু বহুত বেছি ধুনীয়া কোৱালিটী হয় ধুনীয়াকৈ লৈ ল'ব অঁ যিহেতু ইছৰ লগ বাজাৰ চেল চলি আছে কিন্তু আজিৰ দিনটোত আউট অফ ষ্টক চলি আছে যাৰ কাৰণে মই ইনষ্টাগ্ৰামত ৰিলচ এটাও দিব পৰা কিন্তু মই যেতিয়া আউট অফ ষ্টক মানে ষ্টকত আহিব তেতিয়াই মই আপোনালোকক ৰিলচ দি দিম লগতে ইনষ্টাগ্ৰামত মই ষ্ট'ৰীটো লগাই দিম আপোনালোকে মই ফ'ল' কৰি থওক আৰু তেতিয়া আপোনালোকে লৈ ল'ব পাৰিম দেউতাকে নহয় ইনষ্টাগ্ৰামত যে লগাইছে আবোজ আবুজ বাবা বুলি আৰু ই আজিকালি আবু বুলি মাতে যে সেইকাৰণে আবু বুলি এতিয়া তাকে বাবেকে মানে কয় আৰু আবু বুলি আবু আবু এনেকে কৈ দিয়া আৰু মোৰ এনে আমাৰ মোৰ অভ্যাস হৈ গ'ল যে আমাৰ দুজনে আমি কেতিয়াবা এনেকৈও কম পাবা বুলিও কওঁ বাট যি যি মাতকৰ তাৰ যিটো কমফৰ্টেবল সেইটোৱে মাতিব এন্থনিক এটা লিখিছে আপোনালোকে মোক এটা ফ'ল' কৰিবচোন আৰু লগতে মই মোৰ মাই হাইলাইট মানে মাই বেবী হাইলাইটটোত মই তাৰ ফটোখন দি থৈছোঁ মৰম বগা হয় ময়ো তুলিছিলোঁ এই ফটোখন আৰু এই ড্ৰেছযোৰ আপোনালোকে বহুতেই ভাল পাইছে কুৰ্তা পাইছে আমাৰ হয় খুব পিয়'ৰ কটন হয় খুব ভাল হয় ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলে অঁ এইফালে দি থ্ৰী খুৱালোঁ তাক এইটো দি থ্ৰী খোৱাওঁ এইটো আপোনালোকে কিমান সময় দিয়ে মই আগলৈ যে দি দিওঁ দি থ্ৰী আৰু লগতে বেটাৰ আম্মা হ'ম গ'ল তিলপিঠা বনাবলৈ ঈদৰ সময় যে তাক লোৱাৰো বহুত বেছি হেৰি হৈ গৈছে মই তাক লৈ থাকিবলগীয়া হৈছে আৰু তাক এইফালে ফ্ৰেছ কৰি দি থৈ গৈছে মায়ে মই যিহেতু ৰাতিপুৱা যেনে তেনে গাটো ধুই ল'লোঁ এইযোৰ তাক নিউ ড্ৰেছ এটা পিন্ধোৱা হৈছে এইটো এইটো মাইনা গালি যোৱাকালি টাউনৰ গৈছিলে তাই আনিছিলে আৰু এইটো তাৰ গৰম এইটো তাক আনি দিছিলে পেণ্টটোৱে পিন্ধাই দিছে চব কিন্তু যিহেতু তাক এইমাত্ৰ গা ধুৱাইহে দিছে সেইকাৰণে আম্মাই মানে কৈছে যে এইটো দীঘলতো অলপ পিন্ধাই থাকে এইটো পুৰণা হয় তো সেয়াই আৰু আজি সেইকাৰণে তাক পিন্ধাই থকা হৈছে আৰু মই এতিয়া মোৰ অলপমান এডিটিঙৰ কাম আছে এতিয়া আবাই ফোন মাৰিও আছে আবাই মানে ই নাথাকিলে বেয়া পায় মানে আমি তেনেকৈ সপ্তাহত এবাৰহে যাওঁ সোনকালে যাবলৈ দিয়ে কিন্তু ই আকৌ এটা কথা ইণ্টাৰেষ্টিং ঘৰটো যদি সলনি হৈছে ই গাখীৰ নাখায় কালি মই পিছবেলা মই কালি আগবেলাতে হেৰিলৈ গৈছিলোঁ জানে বাছিৰতৰ ঘৰলৈ গৈছিলোঁ বিশ্বাস কৰিব ইমানেই কান্দিলে ইমানেই কান্দিলে গৰমো পালে আল্লা মই আহিবলৈ বাধ্য হৈ গ'লোগৈ মই আহি দৌৰি দৌৰি ঘৰ পালোঁহি আহি পেলাই কালি আমাৰ টাউনলৈ গৈছিলে মই দৌ দৌৰি দৌৰি ঘৰ পালোঁহি মানে এনেকুৱাও হৈছে ঘৰটো সলনি ল'লে ল'ৰাটোৱে গাখীৰ নাকায় যাৰ কাৰণে মই মানে সেই তালৈও মানে সেই সময়ত যাম আৰু দা পাই চিউৰি থাকিব বাট যিয়ে হওক আমাৰ হাতে তিলপিঠা বনাব তো তিলপিঠা বনাব যে বেটা খুৱাই দিলোঁ এতিয়া যাওঁ বিচনা পাৰিবলৈ কৈ গৈছে মানে বিচনা পাৰিবলৈ কৈ গৈছে বিচনা কেইখন পাৰিলোঁ আম্মা মানে আজি পিঠাগুড়ি খুনিবলৈ চৰি অঁ পিঠাগুড়ি শুনাৰ লগতে তিলপিঠা বনাবলৈ গৈছে ন সেইকাৰণে কৈ গৈছিলে যে বিছনা পাৰি থ'বৰ কাৰণে আৰু নতুনকৈ বিচনা চাদৰ ফ্লিপকাৰ্টৰ পৰা অনা হৈছিলে সেইখিনিকে মই পাৰোঁ বুলি ভাবিলোঁ মানে মোক কৈ গৈছে যে এইখনেই পাৰিবৰ কাৰণে আৰু বাকীকেইখন বাৰু এতিয়া বৰ্তমান পাৰিবলৈ মনা কৰিছে যিহেতু ঈদ আহি আছে তেতিয়া দেখা যাব আৰু এইখন চাওকচোন একদম পিয়ৰ কটন হয় বহুত বেছি ধুনীয়া হয় টু নাইনটি নাইনত এইখন মাহঁতে অৰ্ডাৰ দিছিলে আৰু লগতে ইয়াৰ লগতে আৰু দুখন অৰ্ডাৰ দিছিলে সেইখিনিও বাৰু মই আপোনালোকক দেখুৱাম যিসকলে মোৰ ৰিল চাইছে সেইখিনি আপোনালোকে জানেই বাৰু আৰু এয়া চাওক ধুনীয়াকৈ ডাবোল চাইজৰ হয় ইমান বেছি ডাঙৰ হয় নহয় মানে মই এতিয়া সৰু বিচনা বিচনাখনতে পাৰিছোঁ এখন মাইনা হৈয়ে কিন্তু ডাঙৰখনত পাৰিবলৈ মানে অলৰেডি পৰা হৈ আছে যে সেইকাৰণে এইখন পৰা নাই বেটা খুৱাই থৈছোঁ সেইকাৰণে সেইখন মই জাজ কৰা কিনা এইখনতে পাৰি দিছোঁ গাৰুৱাৰকেইটাও ইমান বেছি ডাঙৰ একদম গাৰুৰ মানে ৱাৰকেইটাও বহুত বেছি ধুনীয়া হয় গোটেইকেইটা বস্তু বহুত বেছি ধুনীয়া হয় টু নাইণ্টি নাইনত মই নাভাবোঁ যে মানে আৰু বেলেগ ভালকৈ পাব পাৰি সেইকাৰণে অনলাইন অৰ্ডাৰ দিবলৈ দিলে আৰু মই দি দিলোঁ আৰু চাওক এইখন পাৰিদাৰ লগতে কিমান বেছি ভাল লাগিছে বাকী দুখন এই দুখন হয় এখন গ্ৰী কা গ্ৰীণ কালাৰত আছে পেৰত গ্ৰীণ আৰু এখন আছে ব্লু দুইখনেই বাকী গোটেইকেইখনেই বহুত বেছি ধুনীয়া গাইজ আৰু এইখনৰ দামটো মইতো তিনি মানে তিনিওখনতে টু নাইন নাইনকৈ লৈছোঁ বৰ মানে যিহেতু অকণমান এতিয়া আপ্ এণ্ড ডাউন দামটো চলি থাকে অকণমান কমো হ'ব পাৰে আৰু অকণমান বেছিও হ'ব পাৰে দহ বিছ টকা আৰু বেটা উঠিয়েই গ'ল উপায়ো নাই তাকো অকণ সময় দিলোঁ আৰু এতিয়া আকৌ এইবোৰত লাগি গ'লোঁ এ টিএমলৈ আহিছো মানে মোৰ ফোন পেচন পাই মোৰ একো নাইকিয়া সেইকাৰণে ভাবিছোঁ আজি এইবাৰ এখন এ টি এম এপ্লাই কৰিছিলোঁ সেইখন একে এপ্লাই এক্টিভ কৰিবলৈ আহিছোঁ মাত্ৰ তাৰ জিৰখিনি কাটি দিয়ক বাৰু যিয়ে হওক এতিয়া এটা বৰ্তমান ভৰাই নে ৰাস্তাটো যাওঁতে মোক সুবিধা লাগিব গাড়ীখন এনে ধৰা নাই অঁ ডিকি ধৰা দিবি একো নহয় অ'কে ত' বেটাক থৈ আহিছোঁ যিহেতু অলপমান টেনশ্যনো হৈ আছে একো নহয় চাগেচোন মাহঁতে টি পিঠা বনাইছে সেই বনাই মেলি লাগিয়ে আছে আমি ৰিফাৰ্ট কৰিলোঁ ৰিফাৰ্ট কৰি মেলি চিমন আহিলে চিমনৰ কাৰণে ৱেইট কৰিলোঁ কাৰণ মোৰ কামটো কৰিবলগীয়া আছিলে সেইবোৰ ফোনপে' খুলিবলগীয়া আছে সেইবোৰ কৰি ল'ম ফোনপে' খুলিবলগীয়া আছে সেইখিনি কৰি মেলি তাৰপিছতে শান্তি হ'ব কাৰণ মই বহুত বেছি ডেছপাৰেটলি ৱেইট কৰি আছিলোঁ বহুত দিনৰ পৰা

অঁ এতিয়া চাৰে এঘাৰটা বাজি গৈছে চাৰে এনে ঘণ্টা এঘাৰটা বাজিছে এঘণ্টা আছে যাবলৈ টুৱেণ্টি নাইন টু আজি সেই এতিয়া বনাবলৈ লৈছোঁ নাৰিকল পিঠা এঘাৰটা বজাত নাৰিকল পিঠা আহিছে ইমান ৰাতি কেৰে বনাবলৈ লৈছে মায়ে ৰিজাত হোৱাৰ সময়লৈকে বনাম মানে দুটা তিনিটামান বজালৈকে বনাম আৰু বেটা সি মাত্ৰ খুৱাই থৈ আহিছোঁ মাইনা আৰু চাহিন আহিছে চাহিন আছে চাহিনৰ লগত খুৱাই থৈ আহিছোঁ মানে কি হ'ল আছে এটা ডাঙৰ সাংঘাতিক কাম এটা হ'ল দিনত আমাৰ আজি দিছিলে আমাৰ স্কুলখনৰ মই য'ত পঢ়ি আহিছিলোঁ সেই স্কুলখনৰ ৰিজাল্ট ত' ৰিজাল্ট দিওঁতে মানে আমাৰ চাহিনহঁতৰ মানে আমাৰ মহৰ নিজৰ খুড়াকৰ জীয়েকজনী তাই বেয়া কৰিছিলে আৰু তাই যাৰ কাৰণে তোৰ বেয়া মানে মনত কি ল' ল'লে লোৱাৰ লগে লগে তাই মানে ছুচাইড কৰিলে সৰু ছোৱালী মাত্ৰ এইটোত পঢ়ি আছিলে নিউজত দিছে বেবি ইমানেই বেছি মানে কান্দিছে কৰিছে এতিয়া অৱস্থা বহুতেই বেয়া গোটেই দিনটো গোটেই গাঁৱৰ ইমান বেছি পৰিৱেশ বেয়া হৈ গ'ল মানে ঈদ যে আছিলে সেইটো মানুহে পাহৰি গ'লগৈ তো নাচ শাস্তা কি বনাব চব শেষ হৈ যোৱাৰ নিচিনা হৈ গ'লগৈ তো সেয়াই আৰু কোনোৱেই নহ'ল দিনটোত মাহীহঁতকো ইফতাৰ কৰোৱা হ'ল তই ৰেচমিনহঁত আহিলে তাই গুৱাহাটীৰ পৰা পাই গ'লহি ত' সেইবোৰতো চাহিনো গ'ল মানে চাহিন চাহৰ ঘৰতে আছিলে গুৱাহাটীতে ত' সেইবোৰৰ লগতে কৰোঁতে সব নাচা শাস্তা এইবোৰ থাকি গ'লগৈ ত' আমাৰ নাৰিকল পিঠা বনাবলৈ আছে তো নাৰিকল পিঠাৰ কাৰণে ইয়াত এইবোৰ ৰেডি কৰি আছে ত' সেয়াই আৰু মানে মনটো বহুতেই বেছি এটা শোকা বহু পৰিৱেশ আৰু খুব বেয়া পৰিৱেশ এটা হৈ গ'ল আকৌ এতিয়া সেইকাৰণে বনাওঁ বুলি ভাবিছোঁ কাৰণ দিনটোত বেটাৰ বেটাৰ কাৰণে নোৱাৰি তাক লৈ থাকিব লাগে এতিয়া সেইকাৰণে বনোৱা ষ্টাৰ্ট দিওঁ ভাবিছোঁ এইটো ব্লগ মানে ঈদৰ দিনাখন ঈদৰ প্ৰস্তুতি হিচাপে ভিডিঅ'টো এনেধৰণে দি পেলাই শেষ কৰি দিম এনেকৈ ভাবিছোঁ কিন্তু এই নিউজটোৱে মানে ছুচাইড কৰা নিউজটোৱে গোটেই মানে হেৰি কৰি পেলালে ইমান বেছি দুখ লাগি ইমান বেছি দুখ লাগিছে মানে ভাবিব নোৱাৰে চাওকচোন যাতে নিজৰ পৰিয়ালৰ হয় বহুত বেছি বেয়া লাগিছে যিয়ে হওক এতিয়া আৰু ষ্টাৰ্ড নাইকিয়া কথা পনা যদিনা আৰু চাইনৰ মাজতে বেটাক হৈ থৈছোঁ তেতিয়া আৰু আৰম্ভ কৰোঁ এটা কথা কওঁ জীৱনত ফেইল হোৱা মানে জীৱনত আজিৰ দিনটো ৰৈ যোৱা নহয় ফেইল কৰা মানুহে এই টুৱেলভ ফেন চিনেমাখন চোৱা নাছিলোঁ জানো জীৱনত এবাৰ ফেইল হোৱা মানে শেষ হোৱা নুবুজায় সেইকাৰণে মানুহে সদায় সেইকাৰণে বিশেষকৈ পিতৃ মাতৃক কৈছোঁ সদায় ল'ৰা ছোৱালীক সঁচলা দিব লাগে যদি কেতিয়াবা বেয়াও হয় সদায় মই আছোঁ তুমি ভাল কৰিবা সদায় সঁচলা দিব লাগে সেই বস্তুটো এজে মাক হিচাপে শিকিলোঁ কাৰণ বাচ্ছা লৈ আছিলোঁ হাতত আৰু অনুভৱ কৰিছোঁ যে সেই মাতৃগৰাকীৰ কি অৱস্থা হৈছে তেওঁলোকৰ দেউতাকো নাইকিয়া ছোৱালীজনী বৈ বেছি বেয়া লাগি আছে ভাল কৰক ত' সেয়াই আৰু তাতে বহুত দুখ লগাৰ পৰিৱেশ আছিলে এতিয়া এনেকৈ কথা কৈ আছোঁ কিন্তু দিনৰ পৰিৱেশত এনেকুৱা নাছিলে একদম ঠক ঠক খোৱা নিচিনা হ'ব লাগি চব তো সেয়াই মানে ল'ৰা ছোৱালীবোৰকো কৈছোঁ ষ্ট্ৰং মানে নিজৰ যিটো বেয়া কিবা আহিলেও হেণ্ডেল কৰিবলৈ শিকিবা আৰু লগতে মাক মাক দেউতাককো কৈছোঁ যাতে ল'ৰা ছোৱালীৰ বেয়াত যাতে অকণমান খাৰা হৈ থাকে আৰু পিঠা বনাই হৈ গল গাইজ এটা পঞ্চল্লিছ হৈছে এতিয়া আৰু ইফালে মই একদম শুই গৈছিলোঁ কিন্তু আঠাৰখন তৰুতো পাহৰি যাম নহ'লে আৰু ইফালে এটা পঞ্চল্লিছ হ'ল আৰু আমাৰ কৈছে শুই যাবৰ কাৰণে ইফালে আমাৰ লাৰু বনাবৰ কাৰণে হেৰি কৰি আছে আমাৰ মানে চেৰি খোৱালৈকে পূৰা কৰি থাকিম বুলিয়ে ভাবিছে পিঠা বনাই দিলে আমাৰ পিঠাকেইটা দেখাবলৈ আহিছিলে পাহৰিয়ে গ'লোঁহে ন বনাই মেলি ৰেডি ভৰাই আম্মাই বনাবলৈ চাই লছ কৰাৰ কাৰণে অকণমান আৰু বেছি নহয় আৰু এইফালে চফ মানে আমাই পূৰা কৰি আছে লাড়ু বনাবলৈ তিলো ভাজি অকণমান বাচি গৈছে নাৰিকল এইফালে তিল ভাজি থৈছে লাড়ু বনাবলৈ লাড়ুটো আমাই নিজে অকলেই বনাবা ন মোক আম্মাই কৈ আছে মানে শুই যাবলৈ কি হয় আম্মাই ধৰি লওক তইতো বাই চান্স অকণ শুম বুলি ভাবে এইটো শুব পাৰিব যদি বেটা আঠটা বজাত উঠি যায় মানে সেই আঠটা নটামান বজাত উঠি যায় এতিয়া মইতো শুই যাব থাকিব নোৱাৰিম ন আৰু এতিয়াতো অকণ পিছত তিনিটা বাজি যাব গোটেই গোটেই তিনিটাই বাজিব এতিয়া মই এডিটিঙো আছে সেইখিনি কৰি থওঁ কাইলৈ ভিডিঅ' দিব লাগিব মানে এইডৰাদিনাখন দিয়া নাৰিকল এইখিনি আম্মাই চিম্পুল টাইপ হৈছে এইখিনি পিছতো বাজিব লাগিব সেয়াই আৰু সেইকাৰণে মানে মই চাইছোঁ শুই যাওঁ সেই আম্ম মানে অকলে মানে ঘটনাটো ঘটিছে যে আম্মা মানে সেইকাৰণে অকলে মই নাখাটো ঈশ্বৰ নাছিলোঁ সেইকাৰণে মই সেই সাৰে পাই আছোঁ ইমান সময় ভাবিছোঁ অকণমান সময় আৰু সাৰে থাকি মোবাইলটো লৈ থাকি মানে মোবাইলটো বেছিকৈ লৈ থাকিবলৈও নোৱাৰি কাম থাকে মোবাইলটো নেটখিনি গুচি গ'লে ভিডিঅ' আপলোড দিবলৈ দিগদাৰ হ'ব অৱশ্যে বিদ্যুতৰ ঘৰত আছে ৱাইফাই কিন্তু সেয়ে আকৌ মাইনা গৈ দিব লাগিব এতিয়া ইদৰদিনাখন কিমান কাম থাকে মাইনা কাইলৈ আছে কিবা কিবি এইবোৰ ব্লগ বনাই থাকিম গম পাই থাকিব বাৰু ঠিক আছে ব্লগটো এনেকৈ শেষ কৰি দিওঁ যথেষ্ট টোপনি ধৰিছে লগতে ব্লগটো এনেকৈ শেষ কৰি দিওঁ কেনে পালে বাৰু তলত কমেণ্ট কৰিব আজিলৈ আহিছোঁ ব্লগটো চৰকাৰে বহুত বেছি ধন্যবাদ পাইছো এডিট কৰি মানে কাইলৈ ভিডিঅ' দিম আগবেলাহে দি দিম দহটামান বজাত যদি পাৰোঁ কাৰণ ঈদৰ পিছত আকৌ দুটা বজাত ব্লক থাকিব ঈদৰ দিনাখন ব্লক নিদিওঁ ঈদৰ পিছদিনাখনৰ পৰা দুটা বজাত ব্লক দিম মানে এতিয়া ধৰক মই দেৰি দেৰিকৈ আনমেলক দি আছোঁ এনেই দুটা বজাত দিলে সুবিধা হয় কিন্তু আবেলি ছটা বজাত দিলে মোৰ আৰু সুবিধা হয় কাৰণ মই দিনটো গোটেই দিনটো পাই যাওঁ চাওঁ আৰু তেনেকৈ মিলাই মেলি দিম দুটা নহ'লে ছটা বজাত তেনেকৈ মিলাই দিম আৰু তাজিলাই চাব পাই